আমি সকলোৱে নতুনকৈ ঘৰ এখন সাজিলে আমাৰ বাৰীত নানা ধৰণৰ গছ গছনি ৰোপণ কৰোঁ কিন্তু বাস্তুশাস্ত্ৰ বিশেষজ্ঞসকলে কয় যে এই ক্ষেত্ৰত আপোনালোকে নিয়ম অনুসৰি বৃক্ষৰোপণ কৰিব লাগে অৰ্থাৎ বাস্তুশাস্ত্ৰৰ বিশেষজ্ঞসকলে ঘৰ এখন নতুনকৈ বনোৱাৰ পাছত বাৰীত বিভিন্ন ধৰণৰ গছ গছনি ৰোপণ কৰাৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ পৰামৰ্শ আগবঢ়ায় সঠিক স্থানত বৃক্ষৰোপণ কৰিলে আমাৰ জীৱনৰ শাৰীৰিক মানসিক আৰু অৰ্থনৈতিক দিশত এক আমূল পৰিৱৰ্তন আহিব পাৰে অৱশ্যে অপ্ৰয়োজনীয় নাইবা অলাগতিয়াল গছে কিন্তু আমাৰ জীৱন একেবাৰে ক্ষতিগ্ৰস্ত কৰি তুলিব পাৰে আমাৰ বহুতেই এই ধৰণৰ কথাবোৰ কু সংস্কাৰ বুলি কয় যদিও আমি হয়তো নাজানো যে কোনো এজোপা গছে কেনেকৈ আমাৰ জীৱন সুন্দৰ কৰি তুলিব পাৰে নাইবা ইয়াৰ বিপৰীতে অন্য এজোপা গছে আমাৰ জীৱনটোক কেনেকৈ বেয়াৰ ফাললৈ লৈ যাব পাৰে সেইবাবেই বাস্তুশাস্ত্ৰৰ নিয়ম অনুসৰি গছ যদিহে আপোনালোকে ঘৰত ৰোপণ কৰে তেনেহ'লে কোনো কোনো বিপদৰ পৰা আপোনালোকে হাত সাৰি থাকিব পাৰিব তথা বাস্তু বিশেষজ্ঞসকলৰ মতে আপুনি যদিহে বাৰীত নাইবা আপোনাৰ ঘৰৰ ছালত জবা ফুলৰ গছ লগাইছে তেনেহ'লে ই কিন্তু আপোনাৰ জীৱন একেবাৰে সলনি কৰি পেলাব আপোনালোকে হয়তো বহুতে জানে যে জবা ফুল পূজা পাৰ্বণৰ ক্ষেত্ৰত ব্যৱহাৰ কৰা হয় ইয়াৰ লগতে জবা ফুলৰ এনে কিছুমান ঔষধি গুণ আছে যিবোৰৰ কথা হয়তো আপোনালোকে এতিয়াও জ্ঞাত নহয় way. Hey. নমস্কাৰ আস্থা ক্ৰিয়েচনৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ আপোনালোক সকলোকে পোনপ্ৰথমে স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিৰ জৰিয়তে তেনে এজোপা বিশেষ গছ তথা তেনে এজোপা বিশেষ ফুল জবা ফুলৰ বিষয়ে কিছু কথা আলোচনা কৰিম গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব এইখিনিতে আপোনালোকক জনাব বিচাৰিছোঁ নিতৌ এনেধৰণৰ নতুন নতুন আপডেটসমূহ সকলোতকৈ আগত পাই থাকিবৰ কাৰণে আমাৰ চেনেলটি যদিহে এতিয়াও ছাবস্ক্ৰাইব কৰি ৰখা নাই তেনেহ'লে প্লিজ চেনেলটি ছাব ছাছক্ৰাইব কৰি কাষতে থকা বিল আইকনটো প্ৰেছ কৰি ল'ব বিশেষকৈ ৰঙা জবা ফুল শ্ৰীৰামচন্দ্ৰৰ প্ৰিয় শিষ্য হনুমানৰ প্ৰিয় ফুল বুলি বিশ্বাস কৰা হয় গতিকে প্ৰত্যেক শনিবাৰ আৰু মঙ্গলবাৰৰ দিনটোত হনুমানৰ চৰণত এপাহ ৰঙা জবা ফুল ৰাখিলে ই আমাৰ জীৱন সম্পূৰ্ণৰূপে সলনি কৰিব সলনি কৰি পেলাব আৰু লগতে যদিহে আপুনি দীৰ্ঘদিন ধৰি অৰ্থনৈতিক সমস্যাত ভুগি আছে তেনেহ'লে আপুনি এপাহ ৰঙা জবা ফুল যদিহে মা কালীৰ পূজাত আগবঢ়াব পাৰে তেনেহ'লে আপোনাৰ সকলো মনৰ বাঞ্ছা পূৰণ হ'ব বুলিও বিশ্বাস কৰা হয় আপোনালোকে জানি আচৰিত হ'ব যে জবা ফুলৰ গছ আমাৰ প্ৰায়সকল লোকৰ ঘৰতে থাকেই অৰ্থাৎ বনৌষধি আৰু ঔষধি দিশৰ পৰাও এই উদ্ভিদৰ কিন্তু বহুতো গুৰুত্ব আছে ইয়াৰ উপৰিও পৰিৱেশ বিজ্ঞানতো জবা ফুলৰ গছৰ ভূমিকা আছে জ্যোতিষীসকলে কয় যে বাস্তুশাস্ত্ৰ অনুসৰি ঘৰত জবা ফুল আপোনালোকে কেনেকৈ ৰখি ৰাখিব লাগে আৰু এই ফুলজোপা যে আমাৰ ঘৰসমূহত থাকিলে অত্যন্ত শুভ সেই কথাও আপোনালোকক জনাম ঘৰৰ উত্তৰ নাইবা পূব দিশত আপোনালোকে সদায় এজোপা জবা ফুলৰ গছ ৰাখিব পাৰে জবা গছ যেন পৰ্যাপ্ত পৰিমাণৰ সূৰ্যৰ পোহৰ পৰে সেয়া আপোনালোকে নিশ্চয়কৈ লক্ষ্য ৰাখিব ঘৰত জবাফুলৰ গছ থকাটো অতিকৈ শুভ বুলি জনা যায় ৰঙা জবাফুল থাকিলে সংসাৰত ধনাত্মক শক্তিৰ প্ৰৱাস হয় তথা কুণ্ডলীত যদিহে মংগলৰ দুখ থাকে তেনেহ'লে সেয়া সকলোখিনি আঁতৰ হ'ব জন্ম কুণ্ডলীত সূৰ্যৰ দুখ থাকিলে ঘৰৰ পূব দিশত আপোনালোকে জবাফুলৰ গছ ৰোপন কৰি লওক ফলত আপোনাৰ ৰাশিফলত সূৰ্য বহুত বেছি সক্ৰিয় হৈ পৰিব আৰু আপোনাৰ জীৱনৰ পৰা ঋণাত্মক শক্তিসমূহ নিজে নিজেই আঁতৰি যাব কুণ্ডলীত যদিহে মংগলৰ দুখ আছে তেনেহ'লে বিবাহৰ সমস্যা হ'ব পাৰে ইয়াৰ ফলস্বৰূপে জীৱনত ঋণাত্মক শক্তিৰ প্ৰৱাস হয় তথা সম্পৰ্কত জটিলতা দেখা পোৱা যায় এই দুখ দূৰ কৰিবৰ কাৰণে আপোনালোকে ঘৰত জবা ফুলৰ গছ এজোপা ৰোপণ কৰিব পাৰে যদিহে কাৰোবাৰ লগত শত্ৰুতা আছে নাইবা কাৰোবাৰ লগত আপোনাৰ মতানৈক্য চলি আছে তেনেহ'লে লাল ৰঙৰ জবা ফুল সেই ব্যক্তিজনক আপোনালোকে উপহাৰ হিচাপে দিব পাৰে জ্যোতিষীসকলৰ মতে এনেকুৱা যদিহে কৰে তেনেহ'লে আপোনালোকৰ সম্পৰ্ক এটি মধুৰ হৈ পৰিব যদিহে আপোনাৰ জীৱনত আৰ্থিক সংকট আহে তেনেহ'লে প্ৰতি মঙ্গলবাৰে হনুমানৰ ওচৰত আপোনালোকে ৰঙা জবা ফুল আগবঢ়াওক আৰু প্ৰত্যেক শুক্ৰবাৰে দেৱী লক্ষ্মীকো আপোনালোকে ৰঙা জবা ফুল দিব পাৰে বিশ্বাস অনুসৰি এনেকুৱা কৰিলে সেৰুৱা মূল্যৱান সামগ্ৰী উদ্ধাৰ কৰিব পৰা যায় ৰঙা জবা ফুল হৈছে শক্তিৰ প্ৰতীক ৰঙা জবা অবিহনে সূৰ্য দেৱতাৰ পূজা আধৰুৱা বুলি জনবিশ্বাস আছে সূৰ্য দেৱতাক পানী আগবঢ়াওঁতে সেই পানীত ৰঙা ফুলৰ অৰ্থাৎ ৰঙা জবা ফুল ৰাখিব লাগে ইয়াৰ দ্বাৰা আপোনাৰ সুস্বাস্থ্য আৰু শক্তি লাভ কৰিব পাৰিব আপোনালোকক এইখিনিতে জনাব বিচাৰিছোঁ যে এই নিয়মসমূহ আপোনালোকে মানি চলিবলৈকে আপোনালোকে নিজৰ বাৰীত এজোপা ৰঙা জবাফুল ৰোপণ কৰি ল'ব পাৰে অৱশ্যে বাস্তুশাস্ত্ৰ অনুসৰি ইয়াৰ বাবে উপযুক্ত স্থান নিৰ্মাণ কৰিব লাগিব অৰ্থাৎ নিৰ্বাচন কৰিব লাগিব অৰ্থাৎ কোনো লেতেৰা অথবা অপৰিষ্কাৰ স্থানত কিন্তু এই ধৰণৰ গছ ৰোপণ কৰিব নালাগে যিহেতু জবাফুলৰ গছ তুলসী গছ এল'ভেৰা গছ মানি প্লান্ত আদি হৈছে বিশেষ গছ আৰু এই গছসমূহক আপোনালোকে ৰূপ চৰ্চাৰ ক্ষেত্ৰতো ব্যৱহাৰ কৰিব পাৰি তথা যথেষ্ট উপকাৰী তেনেক্ষেত্ৰত সঠিক স্থানত ৰোপণ কৰাটো কিন্তু খুবেই গুৰুত্বপূৰ্ণ গতিকে আপোনালোকে জবা ফুল এজোপা ৰোপণ কৰাৰ ক্ষেত্ৰত এটুকুৰা সুন্দৰ ঠাইৰ পৰঠ আমি নিৰ্বাচন কৰি লওক জবাফুল কিন্তু ভগৱান গণেশৰ কাৰণেও অত্যন্ত প্ৰিয় আমাৰ শৰীৰৰ বাবে জবাফুল অতিকৈ উপকাৰী জবাফুল চুলি আৰু ছালৰ কাৰণে খুবেই উপকাৰী তথা ইয়াৰ বহুখিনি উপকাৰিতা আছে তেনেহ'লে বলক অকণমান ইয়াৰ উপকাৰিতাৰ বিষয়ে জানি লওঁ জবা ফুল চুলি আৰু ছালৰ কাৰণে খুবেই উপকাৰী এই ফুলত বহু ধৰণৰ পুষ্টিকৰ উপাদান আৰু এণ্টি অক্সিডেণ্ট গুণ থাকে যি আমাৰ স্বাস্থ্যৰ লগতে ছাল আৰু চুলিৰ কাৰণে খুবেই উপকাৰী বুলি প্ৰমাণিত হৈছে জবা ফুল ব্যৱহাৰ কৰি আপুনি ছালৰ গ্ৰয়িং আনিব পাৰে তথা জবা ফুল পিহি তাত অলপমান দৈ নাইবা মৌ দি এটা ফেচপেক প্ৰস্তুত কৰিব পাৰে জবা ফুলৰ এই ফেচপেকে আপোনাৰ ছালখন উজ্জ্বল আৰু হাইড্ৰেটেড কৰি ৰখাত চেষ্টা কৰিব তথা হাইড্ৰেটেড কৰি ৰাখিব ইয়াৰ পৰা আপোনালোকে ধুনীয়াকৈ টনাৰ বনাই ল'ব পাৰে ইয়াৰ কাৰণে জবা ফুল পানীত উতলাই লওক আৰু ঠাণ্ডা কৰাৰ পাছত ইয়াক টনাৰ হিচাপে আপোনালোকে ব্যৱহাৰ কৰিব পাৰে জবা ফুল পিহি তাত নাৰিকলৰ তেল নাইবা দৈ দি চুলিৰ মাস্ক আপোনালোকে প্ৰস্তুত কৰিব পাৰে জবাফুলৰ পেষ্ট চুলিত লগালে চুলিখিনি চফ্ট আৰু চিকচিকীয়া কৰাত সহায় কৰে তথা চুলি ধোৱাৰ ক্ষেত্ৰতো আপোনালোকে জবা ফুল ব্যৱহাৰ কৰিব পাৰে আপোনালোকে জবা ফুলৰ এটা ফেচপেক এইখিনিতে আপোনালোকক জনাব বিচাৰিছোঁ ইয়াৰ কাৰণে এটা বাতিত দুই চামুচ জবা ফুলৰ গুৰি লওক তাত অকণমান পানী মিহলাই ল'ব জবা ফুলৰ পেষ্ট কিছু সময়ৰ বাবে মুখ আৰু ডিঙিত লগাব পাৰে ইচ্ছা কৰিলে আপোনালোকে চুলিটো লগাব পাৰে এই পেষ্টটো ছালত বিশ মিনিটমান সময় ৰাখিব ইয়াৰ পাছতে ছালখন ধুই দিব আৰু এই ফেচপেক আপুনি তিনিবাৰ ব্যৱহাৰ কৰিব ইয়াৰ পাছতে কেঁচা গাখীৰ আৰু জবাফুলৰ এটা পেষ্টৰ বিষয়ে ক'ব বিচাৰিছোঁ সেই পেষ্টটো তৈয়াৰ কৰিব কাৰণে দুচামুচ জবাফুলৰ গুৰি ল'ব প্ৰয়োজন অনুসৰি তাত অকণমান গাখীৰ দিব আৰু এই পেষ্টটো ছালত আপোনালোকে ছালখন পৰিষ্কাৰ সপ্তাহত দুইৰ পৰা তিনিবাৰ ব্যৱহাৰ কৰিব কিছুদিন জবা ফুলবোৰ আপোনালোকে শুকাবলৈ দিব শুকোৱাৰ পাছত গ্ৰাইণ্ডাৰত ফুলখিনি ভালকৈ গুড়ি কৰি ল'ব এতিয়া সেইখিনি গ্ৰীণ টি অলপ তৈয়াৰ কৰক আৰু ঠাণ্ডা হ'বলৈ দিয়ক আৰু এতিয়া জবা ফুলৰ পাউদাৰত দুই চামুচ গ্ৰীণ টি মিহলাই লওক আৰু এই পেকটো ডিঙি আৰু চুলিত আপোনালোকে লগাই বিছ মিনিট সময় ৰাখক সপ্তাহত দুবাৰকৈ যদি এই পেকটো ব্যৱহাৰ কৰে তেনেহ'লে মুখৰ দাগবোৰ নিজে নিজে আঁতৰি যাব ইয়াৰ পাছতে আন এটা ফেচ পেকৰ বিষয়ে ক'ব বিচাৰিছোঁ সেই ফেচ পেক ফেচ পেকটো বনাবৰ কাৰণে আপোনাক লাগিব এল'ভেৰা দুই চামুচ জবা পাউদাৰত সতেজ এল'ভেৰাৰ জেল আপোনালোকে মিহলাই ল'ব আৰু এই পেকটো ছালত বিছ মিনিট সময় ৰাখিব আৰু ইয়াৰ পাছতেই সাধাৰণ পৰিষ্কাৰ পানীৰে আপোনালোকে মুখখন ধুই পেলাব এল'ভেৰা আৰু জবা ফুলৰ এই পেকটো সপ্তাহত কমেও দুবাৰ ব্যৱহাৰ কৰিব এই পেকে আপোনাৰ ছালখন মইশ্চাৰাইজাইজ কৰি ৰখাত সহায় কৰিব বন্ধু বান্ধৱীসকল এইখিনি এইখিনি হৈছিল চুলি আৰু চাল যতনৰ বিষয়ে সুগন্ধি নাথাকিলেও দেখিবলৈ অতিকে সুন্দৰ জবা ফুলৰ আছে বহুখিনি ঔষধি গুণ আপোনালোকে জানি আচৰিত হ'ব যে জবাফুল চুলিৰ সৌন্দৰ্য বৃদ্ধিৰ কাৰণে মহৌষধ হোৱাৰ লগতে মহিলাৰ মাহেকীয়া সমস্যাৰ ক্ষেত্ৰতো সহায়ক জবাফুলৰ পাত গছৰ ছাল আৰু শিপাৰ ছাল দৰৱত ব্যৱহাৰ কৰা হয় উষ্ণ বীৰ্য কফ গেছৰ সমস্যা ইন্দ্ৰ লুপ্ত ৰোগত লাভদায়ক এই জবাফুল ফুলৰ কাঠ চৰ্বতৰ লগত পান কৰিলে জ্বৰ আৰু কাহৰ পৰা উপশম হয় তথা কীৰ্মীনাশক কৰাটো লাভদায়ক এই জবা ফুলৰ চৰ্বত জবা ফুলৰ ৰসৰ পৰা জবা কুসুম তেলো ব্যৱহাৰ কৰা হয় অৰ্থাৎ বনোৱা হয় এই তেল চুলিত ব্যৱহাৰ কৰিলে চুৰীৰ সৰা বন্ধ হয় আৰু চুলি কলা হয় মহিলাৰ মাহেকীয়া অনিয়মিত হ'লে পেট বিষ বেছি ৰক্তক্ষৰণ অলপ ঋতুস্ৰাৱজনিত ইত্যাদি সমস্যা নাশ কৰাত জবা ফুল হৈছে বহুখিনি উপকাৰী ইয়াৰ কাৰণে পুৱা আপোনালোকে খালী পেটত চাৰিৰ পৰা পাঁচ মাহ জবা ফুল পিহি কেইদিনমান খালেই আপুনি এই ৰোগৰ পৰা নিৰাময় হ'ব এইখিনিতে আপোনালোকক জবা জনাব বিচাৰিছোঁ যে জবা ফুলৰ চাহ উক্ত ৰক্তচাপ কমাবলৈ তথা কলেষ্ট্ৰল নিয়ন্ত্ৰণ কৰিবলৈ ওজন কমাবলৈ আৰু কিডনীৰ সমস্যাৰ ক্ষেত্ৰত খুবেই উপকাৰী ই এণ্টি অক্সিডেণ্টেৰে পৰিপূৰ্ণ যি কেঞ্চাৰ প্ৰতিৰোধত সহায় কৰে লগতে ছাল আৰু চুলিৰ কাৰণে খুবেই উপকাৰী যাৰ কাৰণে চুলি সৰা বন্ধ হয় আৰু প্ৰাকৃতিক ৰং বজাই ৰাখে উচ্চ ৰক্তচাপজনিত সমস্যাত আপোনালোকে জবা ফুলৰ চাহ কৰি খাব পাৰে লগতে জবা ফুলৰ চাহে শৰীৰৰ পৰা বেয়া কলেষ্টৰেলৰ স্তৰ হ্ৰাস কৰাত সহায় কৰে যাৰ ফলস্বৰূপে হৃদৰোগৰ পৰা সুৰক্ষা দিয়াত সহায় কৰিব লগতে যকৃতক সুৰক্ষা কৰি তোলে যকৃতৰ বিভিন্ন ধৰণৰ ৰোগসমূহ নাইকিয়া কৰি তোলে লগতে ই হৈছে কৰ্কট ৰোধী গুণ গুণাগুণ আছে অৰ্থাৎ জবা চাহত জবা প্ৰটোকেছুইট এচিড থাকে যাৰ কাৰণে টিউমাৰ প্ৰতিৰোধী আৰু এণ্টি অক্সিডেণ্ট গুণ থাকে গতিকে আপোনালোকে জবা ফুলৰ চাহ বনায়ো খাব পাৰে পাচনতন্ত্ৰৰ কাৰণে ভাল তথা এণ্টি ডিপ্ৰেশ্যনৰ ক্ষেত্ৰতো ই খুবেই কাম কৰে আৰু উচ্চ ৰক্তচাপ ক'লোৱেই আৰু ওজন হ্ৰাসৰ কাৰণেও জবা ফুলৰ চাহ খুবেই উপকাৰী এতিয়া আপোনালোকক ক'ম যে জবাফুলৰ চাহ কেনেকৈ আপোনালোকে ব্যৱহাৰ কৰিব আপোনালোকে ৰেডিমেড চাহৰ পেকেটৰ সৈতে জবা ফুলৰ চাহ বনাব পাৰে নাইবা শুকান জবাফুলৰ পাহি আৰু কেলিচ ব্যৱহাৰ কৰিও আপোনালোকে চাহকাপ বনাব পাৰে একাপ উতলা চাহৰ কাৰণে এটা গভীৰ পেন লওক আৰু পানীখিনি দি পানীত এটা উতলা বিন্দুলৈ আনিব এতিয়া শুকান জবা পাহিবোৰ প্ৰায় এক চামুচমান যোগ দিয়ক আৰু সেইবোৰ পাঁচ মিনিটমানৰ কাৰণে উতলাবলৈ চেষ্টা কৰক আপুনি ইয়াক এনেকৈ এই চাহ ব্যৱহাৰ কৰিব পাৰে আৰু এই চাহত আপোনালোকে অকণমান আদা দিব নাইবা মৌ আৰু ডালচেনি ব্যৱহাৰ কৰি অকণমান খাবলৈ ভাল হোৱাকৈও খাব পাৰে এতিয়া হয়তো আপোনাৰ মনলৈ প্ৰশ্ন আহিব যে এই চাহকাপ কেতিয়া খাব জবা ফুলৰ চাহ খোৱাৰ সৰ্বশ্ৰেষ্ঠ সময় হৈছে গোটেই দিনটোৰ যিকোনো সময়তে অৰ্থাৎ ৰাতিপুৱা দুপৰীয়া নাইবা সন্ধিয়া আপোনালোকে যিকোনো সময়তে জবা ফুলৰ চাহ খাব পাৰে আপোনালোকে এই চাহকাপ খালে নিজৰ মনটো শান্ত যেন অনুভৱ কৰিব অত্যধিক কিন্তু জবা ফুলৰ চাহ খালে কিছুমান পাৰ্শ্বকীয় হ'ব পাৰে যাৰ ভিতৰত আছে মূৰ্চা যোৱা তথা টোপনি যোৱা নাইবা যকৃতৰ সাম্ভাব্য ক্ষতি গৱেষণাত এইটো দেখুৱাইছে যে জবা ভৱিষ্যতে মূত্ৰনাশক হিচাপেও কাম কৰিব পাৰে গতিকে পৰিমাণটো আপোনালোকে নিজেই বিবেচনা কৰি ল'ব এইখিনিতে আপোনালোকক জনাব বিচাৰিছোঁ জবা ফুলৰ কলিৰ বিষয়ে জবা ফুলৰ গা গছৰ সুতন্ত সুৰক্ষিত ফুলৰ অংক যি ফুলি উঠিবলৈ সাজু থাকে অৰ্থাৎ সেই কলিবোৰৰ সাধাৰণতে পাঁচটা পাপৰিৰে আবৃত্ত থাকে আৰু গাঢ়ৰ ৰঙা নাইবা আন বিভিন্ন ৰঙৰ হ'ব পাৰে জবা ফুলৰ উপকাৰিতা কথা ক'লোৱেই গতিকে জবাফুলৰ কলি হৈছে গ্ৰহণী ৰোগৰ নিৰাময়ত সহায় কৰিব পাৰে লগতে ভিটামিন চিৰ পৰিমাণো ইয়াত খুব বেছি থাকে সাধাৰণতে ঠাণ্ডা লগা নাইবা ডিঙিৰ উপশম ডিঙিৰ বিষ উপশম কৰিবলৈ উপযোগী কৰি তোলে জবাফুলৰ কলি পচিবলৈ দিব নোৱাৰা বাবেই ইয়াক পৰিমিত পানী দিব লাগে ইয়াৰ লগতে যদিহে আমাৰ গ্ৰহণীৰ ৰোগ হৈছে নাইবা কাৰোবাৰ গ্ৰহণী ৰোগ হৈছে তেনেহ'লে দুইৰ পৰা তিনিটা জবাফুলৰ কলি পিহি পেলাই যদি খুৱাই দিয়া হয় তেনেহ'লে গ্ৰহণী ৰোগ খুব সোনকালে ভাল হ'ব লগতে ডিঙিৰ বিষ আৰু ঠাণ্ডাত যেতিয়া ডিঙিৰ বিষ হয় তেতিয়া জবা ফুলৰ চিৰ বাবে ডিঙিৰ বিষ আৰু ঠাণ্ডা লগাটো ই উপকাৰী অৰ্থাৎ জবা ফুলৰ কলি যদি আপোনালোকে পিহি খুৱাই দিয়ে তেনেহ'লে খুব সোনকালে ডিঙিৰ বিষ ভাল হ'ব জবা ফুলৰ পলিৰ ঔষধি গুণৰ ভিতৰত আইৰণৰ অভাৱ দূৰ কৰা তথা উচ্চ ৰক্তচাপ নিয়ন্ত্ৰণ কৰা আদিৰ ক্ষেত্ৰতো অন্তৰ্ভুক্ত মুঠৰ ওপৰত জবা ফুল এজোপা খুবেই ঔষধি গুণেৰে সমৃদ্ধ এজোপা উপকাৰী উদ্ভিদ গতিকে আপোনালোকে আপোনালোকৰ ঘৰসমূহত নিশ্চয়কৈ জবা ফুল এজোপা ৰোপণ কৰি ল'ব পাৰে